আজি পবিত্ৰ ৰামনৱমীৰ লগতে বাসন্তী পূজাৰ নৱমী তিথি। হিন্দু ধৰ্ম অনুসৰি আজিৰ দিনটোক অতি পবিত্ৰ বুলি গণ্য কৰা হয়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ নলবাৰীৰ টিহুৰ নমাতিত চলিছে বাসন্তী পূজা। ঐতিহ্যমণ্ডিত 113 সংখ্যক নমাতি শ্ৰী শ্ৰী বাৰোৱাৰী বাসন্তী পূজাস্থলীতো আজি ৰাতিপুৱাৰে পৰা দেখা গ'ল ভক্তৰ অগণন ভিৰ। নৱমীৰ দিনা মাৰ আশীৰ্বাদ ল'বলৈ আহিছে দূৰ দূৰণিৰ ভক্ত। সকলোৱে হাতে হাতে ধূপ চাকি নৈবদ্যৰে মাৰ পৰা বিচাৰিছে আশীৰ্বাদ। 113 সংখ্যক টিহুৰ নমাতি বাৰোৱাৰী শ্ৰী শ্ৰী বাসন্তী পূজা পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। নৱমীৰ দিনা মা দুৰ্গাৰ আশীৰ্বাদ ল'বলৈ আহিল মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে উত্তৰ পূব কৰ্কট চিকিৎসালয় আৰু গৱেষণা প্ৰতিষ্ঠানৰ অধ্যক্ষ গণেশ তামুলী। ৰাইজৰ সৈতে একেলগে বহি নৱমী পূজাৰ নিৰ্মালী ল'লে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। বাসন্তী পূজা হয় আৰু মা বাসন্তীৰ দেৱীৰ আজি এই নৱমী অনুষ্ঠান আৰু এই আমাৰ এই অনুষ্ঠানৰ শুভক্ষণত মই আমাৰ ত্ৰিশূৰ নিকটৱৰ্তী যি নাটকুচিত এই যি বাসন্তী মন্দিৰত প্ৰতি বছৰে অনুষ্ঠিত কৰি অহা বাসন্তী পূজাত আজি সেৱা লৈ পেলাই সমগ্ৰ ত্ৰিশূৰ অঞ্চলৰ লগতে নাটকুচি অঞ্চলৰ লগতে সমগ্ৰ অসমৰ ৰাইজৰ মংগল কামনা কৰিছোঁ। আৰু যিহেতু আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিহেতু নলবাৰীত আহিছিলে আৰু তেখেতো ৰামনৱমী উপলক্ষে ভগৱান ৰামচন্দ্ৰৰ যি আজি সূৰ্য তিলক যি আজি বৰণ কৰা সময় 12 বজাত মঞ্চৰ পৰাই তেখেতে সেৱা লৈছে। গতিকে আমি আগন্তুক দিনত যাতে সকলোৱে মিলি ভাৰতখনক যাতে ৰাষ্ট্ৰগুৰু হিচাপে প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে সেৱাক বিচাৰিছোঁ আৰু সকলোকে ভগৱানে মংগলে ৰাখে। নৱমী হয় বিহু বাৰোৱাৰীৰ নাটকুচিৰ এই 113তম বাসন্তী পূজা ইয়াত আজি পালন হৈছে। এটা সুন্দৰ ধৰ্মীয় অনুষ্ঠান, জাগ্ৰত অনুষ্ঠান। ঈশ্বৰৰ প্ৰাৰ্থনাৰ যোগেৰে আমি আমাৰ কৰ্মত আগুৱাব লাগিব, ঈশ্বৰৰ আশীৰ্বাদ লৈ আমি আমাৰ কৰ্মত আগুৱাব লাগিব। কৰ্ম আমি কৰিবই লাগিব, যদিও শ্ৰীকৃষ্ণই কৈছে কৰ্মই ধৰ্ম, কিন্তু কৰ্মৰ মাজেৰে আমি ধৰ্মৰ কথা চিন্তা কৰিব লাগিব। কাৰণ আমি কৰ্মটোক কেনেকৈ আমি ছাকচেছ কৰিব পাৰোঁ, এই ছাকচেছৰ কাৰণে আমাৰ ধৰ্মৰ প্ৰয়োজন আছে। সেইকাৰণে আমি কৰ্ম কৰি আমি ঈশ্বৰৰ কথা আমি চিন্তা কৰিব লাগিব, ঈশ্বৰক আমি প্ৰাৰ্থনা জনাব লাগিব। আৰু আজি নৱমী পূজা আৰু নৱমী পূজাটোৱে আচলতে ডাঙৰ পূজা। আজি ৰাতিপুৱাৰ পৰা বিভিন্ন ধৰণৰ আধ্যাত্মিকভাৱেৰে আজি পূজা অৰ্চনা কৰা হয় আৰু শেষত আমাৰ হোম যজ্ঞ কৰা হয় আৰু হোমৰ ফটা পুষ্পাঞ্জলি দিয়ে আজি নৱমী পূজাৰ শেষ কৰা হয় আৰু গোটেই মাংগলিক কাৰ্যটো নৱমী পূজাৰ দিনাই ডাঙৰ পূজা আৰু আজিয়ে নৱমী পূজাটো শেষ হ'ব। অহাকালি দশমী পূজা আছে যদিও খালি সৰু পূজা অলপমান আছে, বাকী গোটেই কাৰ্যসূচী আমাৰ আজি নৱৰাত্ৰিৰ 9 দিন আজি শেষ হ'ব আৰু প্ৰতিবোধৰ পৰা আৰম্ভ হৈ আজি নৱমী নিশা আমাৰ নৱৰাত্ৰি শেষ হ'ব।